Hey guys, welcome back to my YouTube channel Karan Vlogs আৰু যোৱাকালি মানে হাউলি ৰাখত গৈছিলোঁ তাৰে কেইটামান ক্লিপ লৈছিলোঁ ৰাখৰ আৰু জানে ৰাখত ইমান মানুহ হৈছে মানে থিয়া দিবা জায়গা নাই তো তেনেকৈ ভালকৈ ভিডিঅ' কৰাও হোৱা নাই তো জাষ্ট এনে সৰু চিম্পুল আৰু কেইটামান ক্লিপ লৈছিলোঁ তো সেইকেইটাই মানে মিলাই কিনে এটা ভিডিঅ' বনাই দিছোঁ আৰু জানে ইমান কোৱাও হোৱা নাই ভিডিঅ'টোত ভালকৈ একো মই কোৱাও নাই মানে ৰাখত মানে যিকোনো ৰাখতে হওক চব ৰাখতে তো কিবা কিবি ইফালে সিফালে চব গান বাজনা বাজিয়ে থাকে তো একো ক'বা মানে হাল্লাত শুনাও নাপায় আৰু একো নাপায় আৰু মানে ক'ব নোৱাৰি আৰু তো জাষ্ট কেইটামান এনে ক্লিপ লৈছিলোঁ সৰু এটা চিম্পুল ভিডিঅ' বনাই দিলোঁ তো ভাল লাগিলে চাব আৰু তো বলক এতিয়া ৰাখৰ মাজলৈ সোমাই যাওঁ বঢ়িয়াকৈ তো চাওক ভিডিঅ'টো এনজয় কৰক তো গাইজ এইখন হৈছে হাউলিৰ ৰাস মন্দিৰৰ ভিতৰত যোৱা মেইন গেট আৰু মেইন গেটৰ পৰা দেখা হৈছে মানুহৰ লাইন বাপৰে থিয়া দিবা জেগা নাই তো বলক ভিতৰলৈ সোমাই যাওঁ আমিও তো আমিও এই ভিৰৰ মাজে মাজে যাই আছোঁ বাপ্পা উঠাইলে নেই বাপৰে মল্লো মই হেৰা মিউজিক বন্ধ কৰ আৰু গাইছ এইফালে আছে মূৰ্তিবিলাক ৰাখৰ তো বাপৰে ইমান মানুহ না গাইছ ভিতৰত মানে মূৰ্তি চাবা সোমবা নোৱাৰি তো আমি নাচাওঁ মূৰ্তি এনে যাই থাকোঁ বাহিৰে বাহিৰে তো বলক গাইছ দেখা পাইছে না এই মূৰ্তি চোৱাৰ মানুহৰ লাইন দেখছে না গাইছ তাৰে ভিৰৰ মাজত সোমবা নোৱাৰা গাইছ তো গাইছ এনে ৰাখৰ মাজে মাজে পুলি বাপ মানুহ কিমান চাবা কাক দে আৰু চাই আছোঁ চাই থাকক ভিডিঅ'টো শেষলৈকে চাব আৰু গাইজ এইটোৱে হাউলিৰ ৰাসৰ মেইন মন্দিৰ তো কেনে লাগিছে মন্দিৰটো গাইজ এইফালে হৈছে বাণিজ্য মেলা তো বলক আমিও বাণিজ্য মেলাৰ ভিতৰত সোমাই যাওঁ তো চাই লওঁ বাণিজ্য মেলা তো
তো গাইজ আপোনালোকে কেনে দেখা পাইছে দেখিছে না বাণিজ্য মেলাৰ ভিতৰত বাপৰে মানুহৰ ভিৰ মানে চবফালে মানুহৰ ভিৰ আৰু ৰাস বুলি ক'লে একদম নধৰা হৈছে ঠেলিলে লৈ যাই আছে বাপৰে মানুহ তো গাইজ ভিৰ দেখা পাইছে না মানুহৰ ভিৰ মানে থিয়া দিলেই হ'ল মানে ঠেলে আপোনালোকক লৈ যাব মানে যাই নহওক মই থিয়া দিছোঁ কেৱল মানে পিছফালৰ পৰা ঠেলে লৈ যাই আছে দূৰলৈকে বুলবাই নালাগে আৰু গাইজ এইফালে আছে মিনা বজাৰ এইফালে আছে কি ট্ৰেইন কিবা কিবি সৰু চলিৰ কিবা কিবি উঠাই এইবিলাক চববিলাক মানে এইফালে মিনা বজাৰত আছে চাওক মিনা বজাৰখন একবাৰ
আৰু এইফালেদি হৈছে এক্সিট, মানে আমি ওলাই যাই আছোঁ ৰাসৰ পৰা এইফালেদি, তো যাব লাগিব। তো গাইজ, এয়ে আছিল হাউলিৰ ৰাসখন। যি পাৰিলোঁ আপোনালোকক দেখাব চেষ্টা কৰিলোঁ। আৰু এইফালে আমাৰ গাড়ী মানে পাৰ্কিং কৰা আছে এইফালে অলপ দূৰত, তো গাড়ীলৈকে যাই আছোঁ, ঘৰত যাওঁ আৰু। তো টাটা বাই বাই ৰাস। তো এইটোৱে আছিল এটা ৰাসৰ, হাউলিৰ ৰাসৰ চিম্পুল এটা সৰু এনে ভিডিঅ'। মাজে মাজে চিম্পুল ভিডিঅ' দিব লাগে। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বহুত দিন ভিডিঅ' চিডিঅ'ও দিয়া নাই সেনেকৈ, মানে বনাবা টাইমো পোৱা নাই। তো যি কি নহওক, যদি ভাল লাগছে ভিডিঅ'টো লাইক এটা কৰি দিব, যদি ভাল লাগছে কমেণ্ট এটা কৰি দিব, বেয়া লাগছে যদি ডিছলাইক মাৰক। তো এয়াই আছিল আজিৰ এটা ভিডিঅ'। তো টাটা বাই বাই। নেক্সট ভিডিঅ' কিবা এটা বনালে লগ পাম সকলোকে। তো বঢ়িয়া, টাটা বাই বাই।